Habéis dejado de ver de qué se trataba cuando se te pudo ver la televisión. Habla a ti. Amaro, los dos mentores. Mejor que ya está para. A lo que ya todas las cámaras que o vamos a hacer. La tejeta de mi estudio se la va a ver. Con mi doctor que puede tratar de matar. Porque ya viene así. Con mi doctor que puede tratar de matar. Pero amar. Hijo, ¿qué pasa con la idea de ahora? Amar. Dijiste de acá. Tota, con hueco. Algo amar. Con todo. Ya, con el de mí. Amar, ahora aquí dijiste de acá. Con hueco. Algo. Ya, dijiste. Con mi hippie, con mi. Sardar Vittu Kulamisra. Microphone,
আসলে আজি চিকিৎসার প্রভাব মানে নিজের প্রচেষ্টা পড়া শুনা করেছিল সবিয়া হাই সেকেন্ডারি আর তারপর মেট্রিক পাস করে হাই সেকেন্ডারি তারপর বিএসসি পাস করে গরম করে আর শিক্ষা এড করি বিকরাই হাই সেকেন্ডারি হাই সেকেন্ডারি অনেক হাইস্কুল আর হাইস্কুল বিএসসি বিজ্ঞান শিক্ষক হয়েছিল আর কেতিয়া ডেন্সার স্কুল আছে আর এখানে হেৰি কৰাই হাইস্কুলৰ কর্মজীবন আরম্ভ করেছে আর তারপর গুয়াহাটি আহি এই স্কুল চাকরি বাদ চাকরি নহয় কিন্তু ডেন্সার স্কুল আছে এই বাদ দিয়ে আহি গুয়াহাটি এখানে এখন এই সময়তে তেখেতে বিভিন্ন সময়ত পেপাৰ ডিষ্ট্ৰিবিউটৰ মাজেৰে আৰু তেখেতে যিহেতু সৰ্বোচ্চ চিন্তাত আছিল তেখেতৰ আৰু তেখেতে মাৰ্চবাদৰ কৰি তেখেতে শিক্ষা প্ৰদান কৰিছিল মাৰ্চবাদ পঢ়া শুনা কৰিছিল আৰু সেইবোৰকে তেখেতে মাৰ্চবাদৰ ওপৰত বিশ্বাস থকাৰ কাৰণে সেই সময়ত বিভিন্ন সংগঠনৰ বিশেষকৈ পৰ্বতী সংগঠনৰ ব্যক্তি তেওঁলোকৰ লগত সংস্পৰ্শাইছিল তেনেধৰণে সাহিত্য নতুন সাহিত্য পৰিষদ আৰু তেখেতে নতুন সাহিত্য পৰিষদৰ লগত আছিলে ৰামমোহনী পৰাই আৰু সেই সময়ত প্ৰগতিশীল এখন আলোচনী ওলাইছিল আপোনালোকে জানে নতুন পিঠি এই নতুন পিঠিতে তেখেতে কাৰ্যালয় বান্ডিং কৰি তেখেতে বিভিন্ন অসমৰ বিভিন্ন জেগাত পঠিয়াই দিছে নিজেই সমস্ত ষ্টেম মাৰি কষ্ট বিচাৰ গৈ তেখেতে আগবঢ়ত গৈ তেখেতে নিঃস্বাৰ্থভাৱে কৰিছিল আৰু তাৰ কাৰণে কোনো অভৈতনি কোনো দৰমহা কিবা পাইছিলে তেনেকুৱা নহয় তেখেতে সেই সময়ৰ পৰাই তেখেতে চিন্তাৰ যিখিনি মানুহ তেওঁলোকৰ সংস্পৰ্শত আহিছে আপোনালোকে বুদ্ধিজীৱী তাৰ বুদ্ধিজীৱী প্ৰগতিশীল সাহিত্য সমালোচক নিৰ্ণয় চৌধুৰী সাহিত্য পৰিষদৰ সেই সময়ত তেওঁলোকে আছিল আৰু লগতে মুকুল বৰঠাকুৰ কাৰক
Lungs effect.
বিগতৰ লোকৰ মতেছে আমাৰ কমিউনিটি আছে আমাৰ আগৰ মতে প্ৰাক্তন মতে লিখক আছে কমিউনিটি কেগৰাকী আৰু লেখক গতিকে আমি আকৌ আজি সাক্ষাতে নতুনকে নতুন কৰিম আমাৰ লগত খবৰ কৰিব আপোনাৰ নতুনখিনিক সহযোগ কৰিব আৰু এই আমাৰ নতুন নামৰ ওপৰত কলম চমুকে কৈছোঁ এই অঞ্চলৰ পাহাৰৰ বেছিভাগ কাহাৰে ৰাখি যে আৰু অকল সাধাৰণ সাধাৰণ চাকৰি আৰু সাধাৰণ শ্ৰমিক মানুহে কৰিবলৈ অঞ্চলটো আৰু এই অঞ্চলটি যথেষ্ট প্ৰতিভাৱান ছাত্ৰ ছাত্ৰী আছে গতিকে বহুত পৰীক্ষা আছে পৰীক্ষাৰ কাৰণে তেওঁলোকে হয়তো আহিব পৰা নাই আৰু আমিও এই মিটিংখন এই অঞ্চলৰ সভাখন খুব অনুষ্ঠিতভাৱে আমাৰ কাৰণে হেৰি কৰিছোঁ চেষ্টা কৰিছোঁ কাৰণটো পৰীক্ষা চলি আছে ইতিমধ্যে গতিকে খুব সময়তে তাকে আমি মাতিছোঁ আৰু গতিকে আমাৰ অনুষ্ঠানটো পাতোতে অলপ পৰিস্থিতিও হ'ব পাৰে সেইকাৰণে আমি নতুন পৃথিৱীৰ লগত সম্পৰ্ক নতুন ওলাইছিল
যদি পৃথিৱীৰ লগত সম্পৰ্ক আছিল সেইবাবে তেখেতৰ লগত পৰিচয় হৈছিলোঁ আৰু তেতিয়াৰ পৰাই তেখেতৰ লগত গৌৰৱৰ লগত আমাৰ ঘনিষ্ঠ সম্পৰ্ক আছে। তাৰ বিষয়ে গৌৰৱে এটা কাগজ কোম্পানীৰ লগত জড়িত হৈ পৰে আৰু তাৰে পৰিচালক হিচাপে কাম কৰে আৰু তেখেতে উজান বজাৰত আছিলে আৰু তাতেই আমাৰ অফিচো আছিলে আৰু সেইমতে আমি প্ৰায়ে গৌৰৱদেৱক আমি লগ পাওঁ আৰু তেখেতৰ লেখা মেলা সম্পৰ্কত আমি জানিব পাৰোঁ আৰু তেতিয়ালৈ তেওঁৰ লগত আমি ঘনিষ্ঠ সম্পৰ্ক ৰাখিছোঁ। পিছলৈ যেতিয়া বিভিন্ন ধৰণৰ আন্দোলন হয় বিশেষকৈ উগ্ৰ জাতীয়তাবাদী যি আন্দোলন হৈছিল বিদেশী বহিষ্কাৰৰ নামত কিছুমান অপশক্তিও তাত সময় হৈছিল আৰু সেই সময়ত বৰদৈদেৱে শুদ্ধ নীতি আদৰ্শৰ সুতৰ বিপৰীতে গৈ তেখেতে লিখা মেলা কৰিছিল। আনকি ইউনিভাৰ্চিটিত ছাত্ৰ ছাত্ৰী কিছুমান এনেকুৱা ছাত্ৰ ছাত্ৰীও আছে যিসকলে ইউনিভাৰ্চিটিৰ হোষ্টেলত স্থায়ী হৈ থাকিবলৈ লৈছিল পঢ়াৰ নামত বছৰ পিছত বছৰ ধৰি আছিল সেইবিলাকৰ সম্পৰ্কতেও তেখেতে লিখিছিল আৰু নানা ধৰণৰ আমাৰ সামাজিক যি অৱস্থা সমাজত ছাত্ৰ সমাজৰ যি সমস্যা ইত্যাদি সম্পৰ্কত তেখেতে বহুলভাৱে লিখিছিল বিভিন্ন মেগাজিনত আৰু শেষত তেওঁ প্ৰতিদিন কাকতত লিখিবলৈ তেওঁ আৰম্ভ কৰিছিল আৰু প্ৰতিদিন কাকতো বহুত তথ্য সম্বলিত বিভিন্ন ধৰণৰ প্ৰবন্ধ তেখেতে লিখিছিল। মৃত্যুৰ আগলৈকে তেখেতে ফেচবুকৰ সক্ৰিয় কৰ্মী হিচাপে তেখেতে লিখা মেলা কৰিছিল আৰু ফেচবুকত তেখেতে লিখিলেই ইমান সমৰ্থন বা ইমান মানুহে তেখেতক ছাপৰ্ট কৰিছিল যিটো কেতিয়াবা 200-300 মানুহেও তেওঁক ছাপৰ্ট কৰা দেখা গৈছিল। সেই সময়টোত কিন্তু তেখেতক কিছুমানে ভাবুকি দিছিল কাৰণ তেখেতে সত্য কথা লিখিছিল বহুতে সত্য কথা লিখিলে বেয়া পায় সঁচা কথা লিখিলে বেয়া পায় সেইকাৰণে তেখেতক ভাবুকি দিছিল কিন্তু সেই ভাবুকৈ তেখেতে কেলে কৰা নাছিল। আমাৰ কেইবাজনেও কৈছে তুমি যে তেখেতে খোজ কাঢ়িছিলে তেখেতৰ স্বাস্থ্য ৰক্ষাৰ কাৰণে মই প্ৰায় লগ পাওঁ হাফপেণ্ট পিন্ধি যায় আৰু প্ৰায় 5-6 কিলোমিটাৰ পৰ্যন্ত তেখেতে দৈনিক খোজকাঢ়া আমি জানিবলৈ পাওঁ আৰু তেখেতৰ সেই খোজকাঢ়া দেখিয়ে আজি মই নিজেও এটা সময়ত মই খোজকাঢ়িবলৈ আৰম্ভ কৰিছোঁ। যেন হওক তেখেতে যিধৰণে ছাত্ৰ শিক্ষাৰ নিয়মকৰণ মানি চলিছিল সেইবোৰৰ পৰা তেখেতে কভিডলৈ মৃত্যুবৰণ কৰিব নালাগিছিল কিন্তু কভিড এনেকুৱা এটা বেমাৰ যিটো বেমাৰ মনে মনে আহে সংঘ মনে আহে আৰু মনে মনে আক্ৰমণ কৰে সেইটো আক্ৰমণত কোনো ঔষধেই কাম নকৰে। যেন হওক তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাইছোঁ আমি তেখেতৰ সম্পৰ্ক আছিল তেখেতৰ যি লেখনি সেই লেখনিসমূহ কিতাপতে প্ৰকাশ কৰাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ আৰু আশা ৰাখিছোঁ ছেপ্টেম্বৰ মাহত সেই কাম আমাৰ বাস্তৱিত হ'ব। তাৰ লগে লগে তেখেতৰ সম্পৰ্কটো আমি বিভিন্ন অভিজ্ঞ জানিয়ে বিভিন্ন লোকে যাতে আমি লেখা মেলা কৰি অকণমান বন্ধ আলোচনী তৈয়াৰ কৰিব পাৰোঁ বনাব পাৰোঁ তাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ আৰু সেই সম্পৰ্কটো আমি লেখা মেলা কিছু বিচাৰিম সেইটো আমি কৰিম আৰু তেখেতৰ লেখা মেলাবিলাকৰো এখন গ্ৰন্থ ইতিমধ্যে ৰচনা কৰাৰ কাৰণে আমি আয়োজন কৰিছোঁ। আশা ৰাখিছোঁ এই ক্ষেত্ৰত আপোনালোকৰ সহায় সহযোগিতা আমি আনুষ্ঠানিক কৰিলোঁ এতিয়া গীতমাত আছে এই গীতমাত পৰিৱেশনৰ ক্ষেত্ৰত আমাৰ শ্ৰীপদত নিৰ্দেশৰাই আজি সেই কাম চলাই যাব বুলি মই গৈ হাতি পোৱা পোৱা কৌশ কৰিব